তো গাইজ 3500টা ষ্টেপ, তো 100 ষ্টেপো পাৰ কৰবা নাই, মানে 100 ষ্টেপো আমি গৈ পোৱা নাই। তো আৰু আছে, আৰু বহুত দূৰ আছে। ভিডিঅ'টো চাই থাকক, এইখিনি নামোতে অৱস্থা বেয়া, আৰু উঠোঁতেতো ক'বই নালাগে, উঠোঁতেতো আৰু অৱস্থা বেয়া হৈ যাব। তো ভিডিঅ'টো চাই থাকক, বহুত মানুহ আছে, বহুত টুৰিষ্ট আহিছে। তো ভিডিঅ'টো দেখাই আছোঁ, তো গোটেইখিনি চাই থাকক। তো ইফালে যাব পাৰি যে আপোনাৰ ছিংগল ডেকাৰ, তো বলক এতিয়া ছিংগল ডেকাৰটো এবাৰ চাই আহোঁ, নেক্সট আমি ডাবল ডেকাৰ যাম। তো টিকেট কিবাকাৰে কাটকে ৰেডি গাইছ, এতিয়া আমি যাব গৈছোঁ ফাৰ্ষ্ট ছিংগল ডেকাৰ, তো তাৰপিছত যাম আমি ডাবল ডেকাৰ। ছিংগল ডেকাৰটো ফাৰ্ষ্ট চাই লওঁ, তাৰপিছত আপোনালোকক দেখাই আছোঁ মই ডাবল ডেকাৰ। তো তলেৰে নহয় ওপৰৰে হয় টেকাৰটো, নিজৰাটো আছে। তো বলক আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইজ ছিংগল ডেকাৰ পাৰ হ'লোঁ, তো এতিয়া নেক্সট আমাৰ হৈছে ডাবল ডেকাৰ। তো ডাবল ডেকাৰ যাম, তো এয়াই আৰু ছিংগল ডেকাৰ, এয়াই আৰু এইবিলাক মানুহ আহি আছে। একদম বহুত ৰিস্কি হয়, বহুত ৰিস্কি হয়, তো ধৰা উপায় নাই, আহিছোঁ পাৰ কৰিব পৰাটো হৈছে মেইন কথা। তো গাইজ আহি আহি পুৰা বল বল, তো আহি আহি একদম পাওঁ পাওঁ হৈছোঁ, আৰু বেছি নাই, আৰু 200টামান ষ্টেপ বাকী আছে। অলমষ্ট 3100-3200 ষ্টেপ পাৰ হ'লোঁ। তো আকৌ এখন ব্ৰিজ আছে আগত, সেইখন ব্ৰিজ এগেইন লোহাৰ দলং হয়, মানে উলমা ব্ৰিজ হয়, উলমাৰ দলং হয়, সেইখন পাৰ হৈ আৰু অলপ যাব লাগিব এইখন দলংখন। আমি নেক্সট গৈ থাকিম বাৰু। তো এইটো আমি পাই গ'লোঁ ছেকেণ্ড লোহাৰ ব্ৰিজ, সেইখনতকৈ এইখন ভাল হয়। তো এইখন পাৰ হৈ আৰু অলপ গৈ আপোনাৰ মেইন ভিউ দেখাই আছোঁ ডাবল ট্ৰেকাৰ। তো চাই থাকোঁ ভিডিঅ'টো। তো গাইজ একদম অৱস্থা বেয়া, উপায় নাই, যাই আছোঁ, তো আৰু অলপ আছে, চাই থাকক। ছিংগল ডেকাৰ ডাবল ডেকাৰ ওপৰতো, ছিংগল ডেকাৰ তলতো, হা চেছ। তো গাইজ ফাইনেলি এইটো আপোনাৰ হ'ল ছিংগল ডেকাৰ, ডাবল ডেকাৰ পাই গ'লোঁ। এইটো আপোনাৰ ওপৰতো, ইয়াৰ তলত আপোনাৰ নেক্সটটো আছে, তো তলতো আপোনালোকে চাব পাৰে। ৱাও, চ' নাইচ। তো এইটো এটা, এইটো পাৰ হৈ আমি নেক্সট পাম তলৰটো। এইটোৰে উঠিলোঁ, পিছে আমি এগে এইটোৰে নামিম। এইবিলাক মানুহে গা ধুই আছে, পুৰা এনজয় কৰি আছে, ফুল অন এনজয়। অ'কে, তো গাইজ ফাইনেলি আমি ডাবল ডেকাৰ পাই, মানুহে গা ধুই আছে, তো ইমান দেখুৱাব নোৱাৰি। তো ইফালে আকৌ চাব পৰা ডাবল ডেকাৰ, আমি এতিয়া যাম, উঠিম, ফটো উঠিম দুখনমান, ফটো উঠি ডাইৰেক্ট ঘৰ যাম। আৰু মিনিমাম আপোনাৰ 4 ঘণ্টাৰ ৰাস্তা আছে, 4 ঘণ্টা আমি খোজ কাঢ়িব লাগিব। কমপ্লিটলি গছেৰে বনোৱা হৈ দিয়ে, কোনো একো হেৰি নাই, আপোনালোকে চাব পাৰে ডাইৰেক্ট গছে বনোৱা। ইয়াত বহুত কম টুৰিষ্ট আহে মানে, তো আপোনালোক আহিব পাৰে, বঢ়িয়া প্লেচ হয়, চাব পাৰে,
ऊपर एन आए तलत एनजाइ ओरिजिनल पूरा गसरे बना गई दलंग ভিডিওটো যদি ভাল লাগিছে লাইক কৰিব শেয়ার কৰিব আৰু চেনেলটো যদি কোনোবা নতুন আহিছে সাবস্ক্রাইব কৰিব একদম নাপাহৰিব আৰু আজি লেখিনে নেক্সট ভিডিও আহি আছে কম দিনত আকৌ।